সেইপাতেই হব বিষ্ণুৰ সৃষ্টিক বিনাশ কৰিব পৰা মহান অস্ত্ৰ। সৃষ্টি হও। সৃষ্টি হও। সৃষ্টি হও। সৃষ্টি হও। সৃষ্টি হও। সৃষ্টি হও। কন্ময় ঘুরে মুখ করলে সদান মই তোক কৰিলো সৃজন। কোন তুমি তোমার সত্য পরিচয়? মই জগতৰ মাতৃ, তোৰ জন্মদাত্ৰী মই স্বয়ং লক্ষ্মী। পুত্ৰ কেউ মোক অকস্মাতে কৰিলে সদন, কি কাৰ্য মই কৰিম সদন? পুত্ৰ মাতৃ তোক সৃজন কৰাৰ মোৰ উদ্দেশ্য অতিকেই মহান। অলপ দিনৰ পাছতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব। মহাপ্ৰলয়! মহাপ্ৰলয়! চাৰিওফালে পানী, কেৱল পানী থাকিব। চাৰিওফালে কেৱল পানী। পানী চাৰিওফালে পানী হলে আমি থাকিবই। পানীৰ মাজত থকাটো অসম্ভৱ মাতৃ, অসম্ভৱ। কোন পুত্ৰ? মাতৃ মই তোক পুত্ৰ বৰ দিছো। তই চল চল আকাশ পাতাল সকলোতে পুত্ৰ তই মুক্তভাৱে বিচৰণ কৰিব পাৰিবি। আৰু তোক পুত্ৰ প্ৰভু বিষ্ণুৰ সুদৰ্শন মহাদেৱৰ ত্ৰিশূলেও তোৰ পুত্ৰৰ মৃত্যু ঘটাব নোৱাৰে। আৰু সেইবাবে তোৰ সৰ্বহৰি পুত্ৰ মই, তোৰ সৰ্বহৰি পুত্ৰ মই, তোৰ সৰ্বহৰি পুত্ৰ মই ব্ৰত মই কৰি দিলো। এতিয়া তই মোৰ আদেশ মতে কাম কৰি যাব লাগিব। অলপ দিনৰ পাছতেই এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব। চাৰিওফালে পানী, কেৱল পানী থাকিব। বেদাংগ, কৃষ্টি আৰু সভ্যতা এই সকলোবোৰ পানীৰ তলত থাকিব। আৰু যেতিয়া মহাপ্ৰলয়ৰ অন্ত পৰিব, যাক যজ্ঞ কৰিবলৈ ঋষি মুনিসকলৰ হাতত একোৱেই নাথাকিব। কিন্তু পুত্ৰ সেই মহাপ্ৰলয়ত
সকলো ধ্বংস হোৱাৰ আগতেই শুন পুত্ৰ তহঁত দৈত্যসকলে সকলোবোৰ সংগ্ৰহ কৰি আনি নিজৰ লগত গোপনে ৰাখিব লাগিব আৰু যেতিয়া মহাপ্ৰলয়ৰ অন্ত পৰিব সেই বেদ বেদাংগৰ দ্বাৰা তহঁত দৈত্যসকলে পুত্ৰ পিছৰ কল্পত এক নতুন সভ্যতাৰ বিস্তাৰ কৰিব পাৰিবি আৰু তেতিয়া পুত্ৰ তহঁত দৈত্যসকল হৌৱা পুত্ৰ হৌ স্বৰ্গৰ দেৱতা এই স্বৰ্গৰ দেৱতাতকৈও উচ্চ আসন দখল কৰিব পাৰিবি মাতৃ পুত্ৰ ওর পরিচয় কি হব কি নামের জনজাত হম মই ফেরার বক্ষ হতে পুত্ৰ মাতৃ মই তোক মোৰ ডিঙিৰ সাৰৰ পৰা কৰিছো সৃজন তোৰ মুখমণ্ডল লিখিবলৈ কেনেকুৱা মাতৃ তোৰ মুখমণ্ডল লিখিবলৈ ঘোঁৰাৰ আকৃতি পুত্ৰ আৰু সেইবাবে তোৰ নাম হব কি হব মাতৃ তোৰ নাম হব কি হব মাতৃ তোৰ নাম হব হয় দৈত্য তই বিশ্বত জনজাত হৈ পৰিবি যা পুত্ৰ নকৰিবি বলম তই তোৰ কাৰ্যৰে এতিয়া মাতৃ মাতৃ পুত্ৰ মুখ মুখ অমরত্ব করক প্রদান অমৰত্ব কিন্তু পুত্ৰ অমৰত্ব তোক যে মোৰ পুত্ৰ অমৰত্ব বৰ্জৰ ক্ষমতা নাই মই তোক যে বৰ দিছো যে অমৰত্ব বৰৰ হব স্বৰ্গ মধ্য পাতাল কৌতুকৰ বিৰতক হত্যা কৰিব নোৱাৰে মাতৃ পুত্ৰ মুখত বৰৰ হল প্রয়োজন প্ৰকাশ কৰ দৈত্য বংশৰ বৃদ্ধিৰ বাবে মোক এগৰাকী সুন্দৰী বিবাহযোগ্য কন্যা কৰকৰ্পণ তই ঠিকেই কৈছ পুত্ৰ চা পুত্ৰ এই বিশ্ব ব্ৰহ্মাণ্ডৰ ভিতৰত চা পুত্ৰ হৌৱা পুত্ৰ হৌ যে দেখিছ ব্ৰহ্মাৰ কন্যা সৰস্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী কন্যা অন্য কোনো নাৰী নাই যা পুত্ৰ নকৰিবি পৰম চলে বলে কিম্বা কৌশলেৰে পুত্ৰ ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ পাশত আবদ্ধ কৰিয়া মাতৃৰাজ্ঞা তই নকৰিবি উলংঘন ব্ৰহ্মাৰ কন্যা সৰস্বতী অতিকে সুন্দৰী তাই অতিকে গুণৱতী তাই চলে বলে কিম্বা কৌশলেৰে হলেও ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ পাশত আবদ্ধ কৰিয়া বিশ্ব ব্রহ্মাণ্ড ত্রাসর সৃষ্টিকর্তা লক্ষ্মীর নন্দনময় নন্দর হয় দত্ত সমগ্র বিশ্ব ব্রহ্মাণ্ড মরিব লাগিব আজি মোরে মৃত্যু খাতে স্বর্গের দেবতা পৃথিবীর মানব পাতালের বাসুকি মোর নামত হব লাগিব থরে থরে কম্পমানে ব্রহ্মার কন্যা সরস্বতী সৌন্দর্যের আমি
কৰিব লাগিব আজি মোৰেই অর্থাঙ্গিনী দেখিব জগতে বুঝিব বিস্ময় কানবর হত্যকর্ত দৈত্যর ক্ষমতা বীরত্ব শকতে কিমান